नमस्कार मैं इस्माइल और आपनालोक रातिपुवार केटामान गुरुत्वपूर्ण खबर लै स्वागतम जानाइछो आरो एई भिडियोटुत रातिपुवार अहा केटामान गुरुत्वपूर्ण खबर बिखे आलोचना करि आजिर प्रथम गुरुत्वपूर्ण खबर दु हैछे अखमेर सुरक्षा कवच 6 नं दफा आरो एक हप्ता गुरि नाहिल समा पार होइ जोर पासतो मुख्यमंत्रीये बेया पाइछे आसु किन्तु कियो अहोम आरो अहोमेर प्रति केन्द्रीय सरकार किमान दायित्वशील का आंदोलन समय खुद गृहमंत्री घोषणा करिसिल जे अहोमत अहोमियाक सांविधानिक रक्षा कवच दियार निमित्ते 6 नं दफा कार्यकरी करिब आरो 6 नं दफा रूपायणर बाबे परामर्श प्रदान करा अर्थे गठित कमिटीये दिया प्रतिबेदन आखरे आखरे पालन करिब बुली कयसिल गृहमंत्री अमित शाहे प्रतिबेदन जमा दियार एसप्तार पाछते इयार रूपायणर काम आरम्भ करिब बुली कयसिल जदिओ केन्द्रीय गृहमंत्री गराकिये एई उच्च पर्यायर कमिटी गठन करिबलै आजरि नुलाल जार परिणतित एई प्रतिबेदन मुख्यमंत्री सर्बानंद सोनोवालक 15 फेब्रुवारी 2020त आनुष्ठानिकभावे जमा दिया हैछिल आरु एई प्रतिबेदनत कि आछे हिया सरकारे राजुहा नकरिले किन्तु प्रतिबेदन कार्यकरी करातो पिसर कथा प्रतिबेदनखन केन्द्रीय गृहमंत्रीये निज हातेरे ग्रहण नकरातो अहोमिया जातिर प्रति एक असन्मान बुली चर्चा चलिछिल आरु आन एटा गुरुत्वपूर्ण खबर हैछे সোনোৱাল মন্ত্ৰীসভাৰ কেবিনেট বৈঠক অনুষ্ঠিত হোৱাৰ পাছত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সোমবাৰে অনুষ্ঠিত হ'ল সোনোৱাল মন্ত্ৰীসভাৰ কেবিনেট বৈঠক আৰু বৈঠকত গ্ৰহণ কৰা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু অসমত নতুনকৈ এখন জিলা হৈছে আৰু বজালি মহকুমাক পূৰ্ণাংগ জিলা হিচাপে অনুমোদন জনোৱা হৈছে বৈঠকত বজালিত সৃষ্টি কৰা হৈছে 85টা নতুন পথ বাছ চলাচলৰ ক্ষেত্ৰতো সিদ্ধান্ত গ্ৰহণ কৰিছে এই কেবিনেট বৈঠকত আৰু চলাব পাৰিব 88খন বাস আৰু আন এটা নতুন খবৰ হৈছে কি হ'ব আমাৰ এখন অসমত সংকটৰ এই সময় এতিয়া কিন্তু নেট জি মেইন এগজাম কেতিয়া পতা হ'ব এইখন অসমত কেতিয়া অনুষ্ঠিত হ'ব নেট 2020ৰ পৰীক্ষা আকৌ পিছু হ'ব নেকি এই পৰীক্ষা কি প্ৰভাৱ পৰিছে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক সমাজত নেট আৰু জি মেইন তথা জি এডভান্স পৰীক্ষাসমূহ সময়মতে অনুষ্ঠিত হ'বনে ইয়াকে লৈ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ মাজত এটা চিন্তিত অৱস্থাৰ সৃষ্টি হৈছে আৰু কৰোণা ভাইৰাছৰ সংকটৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ কেৰিয়াৰ অতি গুৰুত্বপূৰ্ণ আৰু এই প্ৰৱেশ পৰীক্ষা অনুষ্ঠিত নোহোৱাত মেধাৱী ছাত্ৰ ছাত্ৰীসকলে এটা মূল্যৱান বছৰ হেৰুৱাবলৈ উপক্ৰম হৈছে বুলি জানিব পৰা গৈছে গুজৰাটৰ অভিভাৱক সমাজে নেট পৰীক্ষা অহা 13 ছেপ্টেম্বৰত অনুষ্ঠিত কৰিবলৈ নিৰ্দেশ দিয়াৰ বাবে আবেদন জনাই উচ্চতম ন্যায়ালয়ৰো কাষ চাপিছে বাৰে বাৰে এই পৰীক্ষা অনুষ্ঠিত কৰাৰ তাৰিখ সলনি কৰি থকাৰ অনিশ্চয়তাত ভুগি স্নাতক শ্ৰেণীত বহু ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰি লৈছে আৰু আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে বিশ্বৰ প্ৰথম কৰোণা ভেকচিন ৰাছিয়াত আৱিষ্কাৰ হৈছে আৰু পুটিন কন্যাই ললে প্ৰতিষেধক বেজি দীর্ঘদিনৰ পৰা ভেকচিন আৱিষ্কাৰ কৰাৰ প্ৰস্তুতি চলাইছিল ৰাছিয়াই এফালে য'ত অক্সফৰ্ডৰ ভেকচিনক লৈ তুমুল উত্তেজনা আনফালে ৰাছিয়াই জনাই দিছে যে তেওঁলোকৰ দেশৰ গামালিয়া ৰিচাৰ্চ ইনষ্টিটিউট আৰু ৰাছিয়ান ডিফেন্স মিনিষ্ট্ৰী যৌথভাৱে এই কৰোণাৰ ভেকচিন প্ৰস্তুত কৰিছে ৰাছিয়াৰ স্বাস্থ্যমন্ত্ৰী উলেক গ্ৰীট নেভি জনাইছে যে তৃতীয় পৰীক্ষাৰ শেষ ডাল চলিছে আৰু এই ডাল সম্পূৰ্ণ হ'লে ৰাজ্যৰ বজাৰলৈ আহিব ৰাছিয়াৰ কৰোণা